This is Thanjit Deka and you are watching me on my YouTube channel Reaction Concept. So student, I'm already void or kotha alochona korilu tetrahedral void, octahedral void, yato radius ratio kotha alochona korisu. Eti aji ami notun topic eta porim. He topic tur naam ki hoise? Tumaloke dekhibo paisa imperfection or defects in solid. So imperfection or defects or solid etu meaning mane ki? তোমালোকে ইমপারফেকশন আৰু ডিফেক্টছৰ কথা পঢ়াৰ আগতে পারফেকশন আৰু আইডিয়ালিটি অফ এ সলিডৰ কথা আলোচনা কৰিব লাগিব ঠিক আছে গতিকে ভালদৰে শুনা মই কি কৈছো সোৱা সলিড ষ্টেটৰ কথা আমি এতিয়ালৈকে যিবোৰ কথা আলোচনা কৰি আছো সেই কথাবোৰ কি কিছুমান আইডিয়াল সলিডৰ কথা আলোচনা কৰিছো মানে কি আমি কি কৈছো যে সলিডত কি হয় ক্রিস্টালাইন সলিডত যেবুৰ কনস্টিটিউয়েন্ট পার্টিকল থাকে এটম আয়ন যে নহক যেটোৱে কনস্টিটিউয়েন্ট পার্টিকল যেটো পার্টিকুলৰ দ্বাৰা কি হয় গোটেই সলিডটো কি হয় গোটেই সলিডৰ ক্রিস্টালটো গঠিত হয় সেই কনস্টিটিউয়েন্ট পার্টিকল বিলাক আমি কি কৈছো যে কিছুমান ডিফাৰেন্ট অৰ্ডাৰত কি হৈ থাকে বিশেষ ধৰণৰ অৰ্ডাৰত কি হৈ থাকিব এৰেঞ্জ হৈ থাকিব হয়নে এনেকুৱা ধৰণৰ কিছুমান অৰ্ডাৰত কি হৈ থাকিব এৰেঞ্জ হৈ থাকিব সাপোজ তুমি কনসিডাৰ কৰা ইয়াতে সোডিয়াম ক্লোরাইডরে কি করা সোডিয়াম ক্লোরাইডরে কি করিছা ইয়াতে সোডিয়াম থাকিব ইয়াতে আকো ক্লোরাইড থাকিব ইয়াতে ক্লোরাইড থাকিব সোডিয়াম থাকিব ক্লোরাইড থাকিব ইয়াতে সোডিয়াম থাকিব সোডিয়াম ক্লোরাইডর যেটো সলিডৰ যেটো কি হয় ক্রিস্টাল হয় হে ক্রিস্টালটোৰ কথা আমি আলোচনা কৰিছো সোৱা এই ক্রিস্টালটো আমি কি কৈছো যে গুটেবোৰ পইণ্টতে কি হৈ আছে সোডিয়াম আৰু ক্লোরিন এই দুটা আয়ন সোডিয়াম আয়ন আৰু ক্লোরাইড আয়ন এইকেইটা আয়ন কি হৈছে পারফেক্টলি অর্ডার্ড কি হৈছে এরেঞ্জ হৈ আছে গতিকে সো ইয়াতে চোৱা গোটেইবোৰ সোডিয়াম আৰু ক্লোরিন ক্লোরাইড আয়ন সমূহ কি হৈছে পারফেক্টলি হে ক্রিস্টাল ল্যাটিসটোত কি হৈছে অর্ডার্ড হৈছে তাত কোনো ধৰণৰ কি নাই ডিফেক্ট নাই ডিফেক্ট মানে কি কোনো ধৰণৰ মিসিং এটম নাই ঠিক আছে গতিকে এইটো কি বুলি কম আমি পারফেক্টলি অর্ডার্ড ক্রিস্টেল বুলি কম এনেকুৱা ধৰণৰ পারফেক্টলি অর্ডার্ড ক্রিস্টেল সমূহ যদি কোনোবাটো কনস্টিটিউয়েন্ট পার্টিকল কোনোবাটো পইণ্টত ক্রিস্টেল সাইটত যিটো লেটিষ্ট পইণ্ট থাকে সেই লেটিষ্ট পইণ্টত যদি ইয়াৰ পৰা কিবা এটা এটম নোহোৱা হৈ থাকে বুজি পাইছা কি কৈছো ইয়াৰ পৰা যদি কোনোবা এটা এটম যদি নোহোৱা হৈ থাকে নহলে ইয়াৰ যিবোৰ মাজৰ যিবোৰ ইণ্টাৰষ্টিচিয়েল স্পেচ আছে এই ইণ্টাৰষ্টিচিয়েল স্পেচত যদি আন কিবা বেলেগ আয়ন বা ইলেক্ট্ৰন এনেকুৱা ধৰণৰ কিছুমান বেলেগ ফৰেইন পাৰ্টিকল থাকে তেনেকুৱা ধৰণৰ হ'লে গোটেই এই পাৰ্ফেক্ট যিটো অৰ্ডাৰ ক্ৰিষ্টেলৰ কথা কৈছোঁ এই পাৰ্ফেক্ট অৰ্ডাৰটো আৰু কি হৈ নাথাকে মেইনটেইন হৈ নাথাকে সেই মেইনটেইন হৈ নাথাকিলে যিটো ক্ৰিষ্টেল আমি পাম সেই ক্ৰিষ্টেলৰ প্ৰপাৰ্টিসমূহ কি হ'ব চেঞ্জ হৈ যাব গতিকে তেনেকুৱা ধৰণৰ যিবোৰ ইম্পিউৰিটি বা যিবোৰ ইম্পাৰফেকশ্যন আহে সেই ইম্পাৰফেকশ্যনসমূহকে কি বুলি কয় ডিফেক্টস অফ সলিড বুলি কয় বুজি পালা গতিকে ডেফিনেশ্যনটো কি লিখিবা এনি ডেভিয়েশ্যন ইন এ সলিড ফ্ৰম ইচ পাৰফেক্টলি অৰ্ডাৰ এৰেঞ্জমেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট পাৰ্টিকল ইন দ্য ক্ৰিষ্টেল চিষ্টেম ইজ কল্ড ইম্পাৰফেকশ্যন অৰ ডিফেক্টস ইন দ্য সলিড ঠিক আছে মই ডেফিনেশ্যনটো লিখি দিছোঁ তোমালোকে লিখি লোৱা ডেফিনেশ্যনটো তো ডেফিনেশন কি লিখিবা এনি ডেভিয়েশন ফ্রম দা এনি ডেভিয়েশন ফ্রম দি পারফেক্টলি অর্ডার্ড পারফেক্টলি অর্ডার্ড অ্যারেঞ্জমেন্ট of the constituent particle in the crystal system in the crystal lattice by crystal system lead to the imperfection
in the solid. Such type of imperfection is called defects in the solid. माने कि जितु तार परफेक्ट अरेंजमेंट है कॉन्स्टिट्यूएंट पार्टिकल बिलाकर हे परफेक्ट अरेंजमेंट और पूरा जो दे हे अरेंजमेंट किबा जो दे तार गंडोगुल हो जाके तार डेविएशन है ये अरेंजमेंट और पूरा तेने को आधार नॉट डेविएशन ओके आमी की बोली कोई डिफेक्स बोली कोई सॉलिड और की बोली कोई डिफेक्स बोली कोई एटा डिफेक्स के प्रकार और आसे सुआ जनरली डिफेक्स के प्रकार आसे तीनि प्रकार और आसे देयर आर थ्री टाइप्स ऑफ देयर आर three types of defects in solid. Number one, prathom ki boli kobo stoichiometric defects. Stoichiometric defects. Number two, it is called non-stoichiometric defects. And number third, it is called impurity. ठीक है सर, की defects है सर, तीन ही प्रकार defects है, ऐटा की कौन? Stoichiometric defects, non-stoichiometric defects, and number third it is called impurity. Impurity in solid. ठीक है सर. এই তিনিটা তিনি প্রকারৰ ডিফেক্টছ আছে গোটেইকেইটা ডিফেক্টছৰ কথা আমি এটা এটাকে আলোচনা কৰিম ফার্স্ট আমি আলোচনা কৰিম স্টয়কিওমেট্রিক ডিফেক্টছ তাৰপিছত নন স্টয়কিওমেট্রিক তাৰপিছত ইম্পিউৰিটি অন দা সলিড যদি তোমালোকৰ এখিনি হৈছে লিখি লোৱা ভালদৰে বা স্ক্ৰীনশ্বট এটা লৈ লোৱা ইয়াৰ এতিয়া চোৱা যিকোনো প্ৰকাৰৰ সলিডৰ ডিফেক্টছৰ কথা আলোচনা কৰিব যাওঁতে সেই ডিফেক্টছটোৰ স্পেচিফিক টাইপৰ ডিফেক্টছৰ কথা চাইড তিনিটামান পইণ্ট কি কৰিব লাগিব তুমি আলোচনা কৰিব লাগিব চ' ডিফেক্টছ এটা আলোচনা কৰোঁতে সেই ডিফেক্টছটোৰ তুমি কি জানিব লাগিব ডেফিনেশ্যনৰ কথা জানিব নাম্বাৰ ওৱান তুমি কি জানিব লাগিব ডেফিনেশ্যনৰ কথা তুমি জানিব সেই ডিফেক্টছটোনো কেনেধৰণে সৃষ্টি হয় ডিফেক্টছটোৰ ডেফিনেশ্যন কি সেই ডেফিনেশ্যনৰ কথা জানিব লাগিব তাৰপিছত ডিফেক্টছটো তার আউটকামিং কি হয় প্রপার্টি সেই ডিফেক্টসটো থকার কারণে চা ডিফেক্টসটোর ডেফিনেশনের কথা জানিব লাগিব তারপর ডিফেক্টসটোর কিছুমান প্রপার্টি বা ক্রাইটেরিয়ার কথা জানিব লাগিব কোনো এটা সলিডত কোনো এটা ডিফেক্টস থাকিবৰ কাৰণে কি আছে স্পেসিফিক ক্রাইটেরিয়া থাকিব লাগিব সেই সলিডটোৰ তেতিয়াহে তেনেকুৱা ধৰণৰ ডিফেক্টস এটা স্পেসিফিক সলিডে দেখাব সেই ক্রাইটেরিয়াটো তুমি লোকে কি কৰিব লাগিব স্টাডি কৰিব লাগিব নাম্বাৰ থাৰ্ড হৈছে ডিফেক্টস থকাৰ কাৰণে সেই সলিডটোৰ কি কি ধৰণৰ প্ৰপাৰ্টিৰ মডিফিকেশ্যন হৈছে বা প্ৰপাৰ্টিৰ অল্টাৰনেশ্যন হৈছে সেই অল্টাৰনেশ্যনৰ কথা তুমি আলোচনা কৰিব লাগিব ঠিক আছে তাৰ যিকোনো ধৰণৰ প্ৰপাৰ্টি এটা কি হ'ব পাৰে চেঞ্জ হ'ব পাৰে নাম্বাৰ থাৰ্ড হৈছে एग्जाम्पल केनेकुआर सलिडे स्पेसिफिक टाइप अफ नम्बर फोर्ड मेकानिजम केनेधरणे डिफेक्ट फर्मेशन है मेकानिजम कथ तुम पढ़ लगे गए जिको डिफेक्ट आलोचना करार आगते पाँचा स्पेसिफिक पॉइंट क्या तुम आलोचना कर ठीक है तुम स्टोइकोमेट्रिक डिफेक्टे आलोचना करा ना नन स्टोइकोमेट्रिक डिफेक्टे आलोचना करा এই পাঁচটা পইণ্ট ডিফেক্টছটোত আলোচনা কৰোঁতে ইনক্লুড হ'ব লাগিব তেতিয়া তোমাৰ কমপ্লিট ডিছকাশ্যন অফ এ ডিফেক্টছ উইল বি কভাৰ্ড ঠিক আছে গতিকে আমি প্ৰথম আলোচনা কৰিম ষ্টয়কিঅ'মেট্ৰিক ডিফেক্টছৰ কথা সলিডত কেনেধৰণে ষ্টয়কিঅ'মেট্ৰিক ডিফেক্টছ হয় কথা আমি আলোচনা কৰিম প্ৰথম চ' ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্ট ওৱান দেট ইজ ষ্টয়কিঅ'মেট্ৰিক ডিফেক্টছ তোমালোকে ইচ্ছা কৰিলে এই পইণ্টকেইটা তোমালোকে নোট ডাউন কৰি ৰাখিব পাৰা Mm-hmm.
সো আৰম্ভ কৰিছো স্টয়কিওমেট্রিক ডিফেক্টস। এটা স্টয়কিওমেট্রিক ডিফেক্টস জনাৰ আগতে তোমালোকে এই দুইটা পইণ্ট, মই দুটা টার্ম ইউজ কৰিছো, এটা কৈছো কি স্টয়কিওমেট্রিক আৰু এটা কি কৈছো নন স্টয়কিওমেট্রিক, ঠিক আছে। এটা স্টয়কিওমেট্রিক আৰু নন স্টয়কিওমেট্রিক এই ডিফেক্টসটো জনাৰ আগতে এই দুটা কথা তোমালোকে জানিব লাগিব, স্টয়কিওমেট্রিক সলিড বা ক্রিস্টেল আর নন স্টয়কিওমেট্রিক স্টয়কিওমেট্রিক কম্পাউন্ড বা সলিড হয়। এটা স্টয়কিওমেট্রিক কম্পাউন্ড বা নন স্টয়কিওমেট্রিক কম্পাউন্ড বলে কলে কি বুঝা চা, এই দুটার ডিফারেন্স হয়েছে। যদিহে তোমাৰ এটা ক্রিস্টেল এটা দিয়া আছে, সেই ক্রিস্টেলটো তোমাৰ যদি নাম্বার অফ কেটায়ন আৰু এনায়ন এক্স আৰু ওয়াই বুলি কনসিডাৰ কৰা, ঠিক আছে, সাপোজ তুমি এনএচিএলটো কনসিডাৰ কৰিলা, হয়নে, ইয়াতে কি থাকিব, এটা কেটায়ন আছে আৰু এটা এনায়ন আছে, হয়, এনেকুৱা ধৰণৰ এনায়ন আৰু কেটায়ন থাকিব। এই যিকেইটা ৰেচিঅ' পাইছা এক্স আৰু ওয়াই, যিটো ৰেচিঅ', এই ৰেচিঅ'টো যদি তোমাৰ মলিকুলাৰ ফৰ্মুলাৰ লগত, মানে কম্পাউণ্ডটো ৰিপ্ৰেজেণ্ট কৰা মলিকুলাৰ ফৰ্মুলাৰ লগত যদি একে হয়, চাপ'জ তুমি এন এ চি এলৰ কম্পাউণ্ডটো দিছা, হয়, এন এ চি এলৰ ক্ৰিষ্টেলৰটো তোমাৰ কি থাকিব, এটা ছডিয়ামৰ কাৰণে আৰু এটা ক্লৰাইড আয়ন থাকিব, ঠিক আছে, কি আৰু মলিকুলাৰ ফৰ্মুলাটো ইয়াৰ এন এ চি এল হিচাপে লিখা হয়। তেনেকুৱা ধৰণৰ কম্পাউণ্ডক বা চলিডক কি বুলি কয়, স্টয়কিওমেট্রিক, মানে কি সিহঁতৰ এই মলিকুলাৰ যিবিলাক এটমিক যিবিলাক ৰেচিঅ' আছে, এই স্টয়কিওমেট্রিক ৰেচিঅ'বিলাক মেইনটেইন হৈ থাকিব মলিকুলাৰ ফৰ্মুলাত দিয়াৰ নিচিনাকৈ। কিন্তু এনেকুৱা ধৰণৰ কিছুমান কম্পাউণ্ড আছে য'ত নেকি তোমাৰ এই যিটো ৰেচিঅ' হয় এই ৰেচিঅ'টো কি হৈ নাথাকে, ইন জেনেৰেল প্ৰেক্টিকেলি যেতিয়া তুমি চাবা সেই প্ৰেক্টিকেল ফিল্ডত সেই কম্পাউণ্ডটোৰ যিটো মলিকুলাৰ ফৰ্মুলা হয় সেই মলিকুলাৰ ফৰ্মুলাটো জেনেৰেলি প্ৰেক্টিকেল ফৰ্মুলাতকৈ কি হয় ডিফাৰেণ্ট হয়। মই তোমালোকে এক্সাম্পল এটা দিছোঁ, আইৰণ অক্সাইড, হয়নে, আইৰণ অক্সাইডত কি আছে, এটা আইৰণ আছে ফেৰাছ ষ্টেটত আৰু এটা অক্সাইড আছে, হয়নে, মাইনাছ টু ষ্টেটত আছে, এইটো প্লাছ টু আৰু এইটো মাইনাছ টুত আছে, হয়নে, এটা এটা অক্সিজেন আৰু এটা এটা কি আছে ফেৰাছ আছে। ইন জেনেৰেল তুমি যদি কম্পাউণ্ডৰ ষ্টাডি কৰা ইহঁতৰ যিটো ৰেচিঅ' ষ্টয়কিওমেট্রিক ৰেচিঅ' ওৱান ইজ টু ওৱানত আছে, হয়নে, কিন্তু ইহঁতৰ ৰেচিঅ'টো যদি তুমি ষ্টাডি কৰি দেখিবা ইন জেনেৰেল ইন প্ৰেক্টিকেল ইহঁতৰ ৰেচিঅ'টো দেখিবা যে আইৰণ তোমাৰ 0.95% কাৰণে এটা অক্সিজেন থাকিব, বুজি পাইছা, আইৰণ কমপ্লিট এটা আইৰণৰ কাৰণে এটা অক্সিজেন নাথাকে, ইয়াৰ মলিকুলাৰ ফৰ্মুলাটো অকণমান চেঞ্জ হৈ যায়। গতিকে এনেকুৱা ধৰণৰ কম্পাউণ্ড য'ত নেকি তোমাৰ মলিকুল এটাত থকা যিটো এটম থাকে সেই এটমৰ ষ্টয়কিওমেট্রিক ৰেচিঅ'টো মেইনটেইন হৈ নাথাকে, তেনেকুৱা ধৰণৰ কম্পাউণ্ডক কি বুলি কয়, নন ষ্টয়কিওমেট্রিক কম্পাউণ্ড বুলি কয়, বুজি পালা। এটা ষ্টয়কিওমেট্রিক কম্পাউণ্ড আৰু নন ষ্টয়কিওমেট্রিক কম্পাউণ্ড মানে বুজি পালা, স্টয়কিওমেট্রিক কম্পাউণ্ড মানে কি, য'ত নেকি তোমাৰ স্টয়কিওমেট্রিক ৰেচিঅ'টো মেইনটেইন হৈ থাকিব তেনেকুৱা ধৰণৰ কম্পাউণ্ডক কি বুলি কয়, স্টয়কিওমেট্রিক কম্পাউণ্ড, য'ত নেকি তোমাৰ অৰিজিনেল যিটো স্টয়কিওমেট্রিক ৰেচিঅ' সেই ৰেচিঅ'টো মলিকুলাৰ স্টয়কিওমেট্রিক ৰেচিঅ'তকৈ অলপ ডিফাৰেণ্ট হয়, তেনেকুৱা ধৰণৰ কম্পাউণ্ডক কি বুলি ক'ব, নন স্টয়কিওমেট্রিক কম্পাউণ্ড বুলি ক'ব, ঠিক আছে। এতিয়া আমি চাম কি স্টয়কিওমেট্রিক ডিফেক্টছৰ কথা। এতিয়া মই ক'লোঁ স্টয়কিওমেট্রিক ডিফেক্ট, স্টয়কিওমেট্রিক কম্পাউণ্ড মানে কি, য'ত নেকি তোমাৰ মলিকুলাৰ ফৰ্মুলাত যিটো ৰেচিঅ' থাকে স্টয়কিওমেট্রিক ৰেচিঅ' থাকে সেই ৰেচিঅ'টো তোমাৰ প্ৰেক্টিকেল ছলিডৰ ৰেচিঅ'ৰ লগত একে হয়, তেনেকুৱা ধৰণৰ কম্পাউণ্ডক কি বুলি কয়, স্টয়কিওমেট্রিক কম্পাউণ্ড বুলি কয়। এনেকুৱা ধৰণৰ কম্পাউণ্ডত এই স্টয়কিওমেট্রিক কম্পাউণ্ডবিলাকত কেতিয়াবা ক্ৰিষ্টেল লেটিছত কি হ'ব তোমাৰ, ক্ৰিষ্টেল লেটিছত কি হ'ব, এনেকুৱা ধৰণৰ ছলিডৰ ক্ৰিষ্টেলত কিছুমান কি থাকে, ডিফেক্টছ থাকে। ডিফেক্টছ মানে কি, এই ছলিডটোৰ আয়ন আৰু আয়ন যেনেকুৱা ধৰণৰ কেটায়ন আৰু এনায়নসমূহ যদি তুমি ষ্টাডি কৰি দেখিবা যে কিছুমান পইণ্টত তোমাৰ কি থাকিব, কেটায়নসমূহ নাথাকে, নাথাকি পেলাই তাত কিছুমান কেটায়নিক ভেকেঞ্চি সৃষ্টি কৰিব পাৰে, ঠিক আছে, বা কিছুমানত হয়তো তোমাৰ কি থাকিব, ইয়াত এক্সট্ৰাকৈ আহি পেলাই কেটায়ন এটা ইয়াৰ পৰা ওলাই আহি পেলাই ইয়াতে কি কৰিব, ৰেচিডেণ্ট সোমাই থাকিব ইণ্টাৰষ্টিচিয়েল ছাইটত আহি পেলাই ইয়াতে ফিট হৈ থাকিব, তেনেকুৱা ধৰণৰ যদি ডিফেক্টছ দেখুৱায়
তেনেকুৱা ধৰণৰ ডিফেক্টছক কি বুলি কয় ষ্টয়কিওমেট্ৰিক ডিফেক্টছ বুলি কয় ঠিক আছে গতিকে ষ্টয়কিওমেট্ৰিক ডিফেক্টছ বুলি ক'লে কি বুজিবা যিবোৰ ষ্টয়কিওমেট্ৰিক কম্পাউণ্ড থাকে সেই কম্পাউণ্ডবিলাকত যদি কেনিবা তাৰ কনষ্টিটুৱেণ্ট পাৰ্টিকলবিলাকে কি কৰে জেনেৰেল অৰ্ডাৰতকৈ যিটো নৰ্মেল আইডিয়েল এৰেঞ্জমেণ্ট থাকে সেই এৰেঞ্জমেণ্টতকৈ বেলেগ যদি এৰেঞ্জমেণ্ট দেখুৱায় তেনেকুৱা ধৰণৰ এৰেঞ্জমেণ্টক কি বুলি কয় ষ্টয়কিওমেট্ৰিক ডিফেক্টছ বুলি কয় মই তোমালোকক ডেফিনেশ্যনটো লিখি দিছোঁ চোৱা When the ideal order of arrangement of constituent particle of stoichiometric compound stoichiometric compound is disturbed the defects formed is called stoichiometric defects. এতিয়া stoichiometric solid বিলাকে দুই ধৰণৰ কি কৰিব পাৰে দুই ধৰণৰ defects stoichiometric defect দেখুৱাব পাৰে এটা কথা মন কৰিবলগীয়া যদিও stoichiometric defects আৰু stoichiometric solid সমূহত কিছুমান defect দেখিব পোৱা যায় এই defect থকা সত্ত্বেও কিন্তু এই solid সমূহৰ যদি defect দেখুৱায় defect দেখুৱা সত্ত্বেও কি হয় নহয় তোমাৰ যিটো তাৰ কেমিকেল ফৰ্মুলা বা মলিকুলাৰ ফৰ্মুলা তাৰ কি নহয় চেঞ্জ নহয় দেয়াৰ উইল বি ন' অল্টাৰনেশ্যন অফ লিখি থোৱা দেয়াৰ উইল বি ন' অল্টাৰনেশ্যন ইন দ্য মলিকুলাৰ ফৰ্মুলা of the solid because of stoichiometric defects দেখুৱা যিবোৰ solid আছে সেই solid হমে যদি সেই তেনেকুৱা ধৰণৰ stoichiometric defects দেখুৱায় তাৰ কি হ'ব যিকোনো ধৰণৰ কেটায়ন বা এনায়ন এটা কি হ'ব তাৰ নৰ্মেল ছাইডৰ পৰা ওলাই আহি গৈ সি বেলেগ এটা ছাইডত কি কৰিব ৰেচিডেণ্ট কৰিব হয় সোমাই থাকিব গতিকে তেনেকুৱা ধৰণৰ ডিফেক্টক আমি কি বুলি কওঁ ষ্টয়কিওমেট্ৰিক ডিফেক্ট বুলি কওঁ যদিও তেনেকুৱা ধৰণৰ ডিফেক্টছ দেখুৱাই আমাৰ জেনেৰেলি এনেকুৱা এটা ফিল হয় যে যদি তাৰ কেটায়ন বা এনায়ন এটা ডিছপ্লেচ কৰি দিয়া যায় তেনেহ'লে তাৰ কি হ'ব মলিকুলাৰ ফৰ্মুলাত কি হ'ব কিছুমান চেঞ্জ আহিব কিন্তু তেনেকুৱা ধৰণৰ একো ঘটনা নহয় জাষ্ট কি হ'ব তাৰ যিটো মলিকুলাৰ ফৰ্মুলা যেনেধৰণে লিখা যায় তেনেধৰণে লিখিব লাগিব চাপ'জ তুমি যদি NaCl-ৰ ইয়াত কিবা ডিফেক্ট থাকে NaCl-ৰ নৰ্মেল যিটো ফৰ্মুলা থাকে ছলিডৰ কাৰণে তাত তুমি NaCl-এ লিখিবা ডিফেক্টছ দেখুৱাৰ পিছতো সেই কম্পাউণ্ডৰ মলিকুলাৰ ফৰ্মুলা কি হৈ থাকিব NaCl-এ হৈ থাকিব ঠিক আছে আমি যেতিয়া ডিছকাছ কৰিম তেতিয়া বুজি পাম নেক্সট প্ৰিভিয়াছ চালে আমি গম পাম যে কিহৰ কাৰণে তাৰ মলিকুলাৰ ফৰ্মুলাটো চেঞ্জ নহয় ঠিক আছে এতিয়া ষ্টয়কিওমেট্ৰিক ডিফেক্টছ দুই ধৰণৰ থাকে এটা কি বুলি কয় তোমাক শ্বৰ্টকি ডিফেক্ট বুলি কয় আন এটা কি বুলি কয় তোমাক ফ্ৰেংকেল ডিফেক্টছ বুলি কয় দুই ধৰণৰ ষ্টয়কিওমেট্ৰিক ডিফেক্টছ থাকে এটা কি ফ্ৰেংকেল ডিফেক্টছ আৰু এটা কি বুলি কয় ফ্ৰেংকেল বা ডিছলোকেশ্যন ডিফেক্ট আৰু এটা কি বুলি কয় শ্বৰ্টকি ডিফেক্টছ বুলি কয় ঠিক আছে এই দুইটা ডিফেক্টছৰ কথা আমি আলোচনা কৰিম
এতিয়া আমি আলোচনা করিম স্টয়কিওমেট্রিক ডিফেক্টস শর্টকি ডিফেক্টসর কথা আর ফ্র্যাঙ্কেল ডিফেক্টসর কথা ঠিক আছে শর্টকি ডিফেক্টস নকি আর ফ্র্যাঙ্কেল ডিফেক্টস নকি সোয়া শর্টকি ডিফেক্টস মানে হইছে তোমার যদি একটা ক্রিস্টাল থাকে সেই ক্রিস্টেলর পড়া সাপোজ তুমি এনএসিএল ক্রিস্টেল এটা ধর যিকোন ধরনের ক্রিস্টেল এটা কনসিডার করেছা সেই ক্রিস্টেল লেটিসর যিকোন ধরনের একটা ক্রিস্টেল লেটিস এটা তুমি কি করা কনসিডার করে লওয়া হয় এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ এটা ক্ৰিষ্টেল লেটিস কনচিডাৰ কৰা ইয়াৰ অল্টাৰনেট ছাইডবিলাকত কি থাকিব তোমাৰ আয়নসমূহ থাকিব হয়নে এতিয়া চোৱা এনেকুৱা ধৰণৰ এটা পাৰ্ফেক্টলি অৰ্ডাৰ্ড ক্ৰিষ্টেল এটাৰ পৰা যদি তোমাৰ কি হয় ইকুৱেল নাম্বাৰ অফ কেটায়ন আৰু এনায়ন যদি ওলাই থাকে ইয়াৰ পৰা যদি ইকুৱেল নাম্বাৰ অফ ছাপোজ তুমি কি কৰিলে ইয়াৰ পৰা কেটায়ন এটা মিছ হৈ আছে আৰু ইয়াৰ পৰা তোমাৰ এনায়ন এটা মিছ হৈ আছে হয়নে এনেকুৱা ধৰণৰ যদি তোমাৰ কি হৈ থাকে ডিফেক্টছ এটা ফৰ্মেশ্যন হৈ থাকে এনেকুৱা ধৰণৰ কেটায়ন আৰু এনায়ন ইয়াতে কি হ'ব তোমাৰ কেটায়ন ভেকেঞ্চি ইয়াতে কেটায়ন ভেকেঞ্চি এটা ফৰ্মেশ্যন হ'ব আৰু ইয়াতে তোমাৰ কি হ'ব এটা এনায়ন ভেকেঞ্চি এটা ফৰ্মেশ্যন হ'ব এনায়ন ভেকেঞ্চি এটা ফৰ্মেশ্যন হ'ব ঠিক আছে যদি ক্রিস্টাল লেটিস এটার পৰা ইকুয়াল নাম্বার অফ কেটায়ন আর এনায়ন যদি মিসড হয়ে থাকে বা ওলাই গয় ওলাই যায় তেনেহলে যেটো ডিফেক্টসর ফর্মেশন হয় তেনেকুৱা ডিফেক্টসকে কি বুলি কয় তোমার শর্টকি ডিফেক্টস বুলি কয় ঠিক আছে গতিকে ইয়াতে চোৱা তোমার কি হয়েছে নাম্বার অফ পার্টিকলস ফ্রম এ সলিড কি হয়েছে ওলাই গৈছে হয়নে মিস হয়ে আছে গতিকে এনেকুৱা করার ফলত সলিডটোৰ কি হয়ে যাব তোমার ডেন্সিটিটো রিডিউস হয়ে যাব আনহাতে ফ্র্যাঙ্কেল ডিফেক্টস মানে এনেকুৱা ডিফেক্ট য'ত নেকি তোমাৰ ক্ৰিষ্টেল চিষ্টেম এটা যদি তুমি কি কৰা কনচিডাৰ কৰা ছাপোজ এটা ক্ৰিষ্টেল চিষ্টেম এটা কনচিডাৰ কৰিছা এনেকুৱা ধৰণৰ ক্ৰিষ্টেল চিষ্টেম এটা কনচিডাৰ কৰিছা হয় ইয়াতে কেটায়ন এনায়ন কেটায়ন এনায়ন কেটায়ন এনায়ন কেটায়ন এনায়ন এনেধরনে কি হয়ে থাকবে অল্টারনেটলি কি হয়ে থাকবে তোমার অর্ডার হয়ে থাকবে হয় এটার পিছত এটা এটার পিছত এটা অর্ডার হয়ে থাকবে ক্রিস্টাল সিস্টেম এটা এতিয়া এনেকুৱা ধরনের ক্রিস্টাল সিস্টেম এটা যদি ইয়ার পৰা যিকোনো পয়েন্টর পৰা এটা কেটায়ন জেনারেলি কেটায়ন বুর হয় কেটায়ন বা এনায়ন এটা যদি ওলাই গৈ পেলায় তার যেটো পজিশন থাকে নর্মেল পজিশন থাকে সেই নর্মেল পজিশনত না থাকি পেলায় গৈ পেলায় এই যিবোৰ ইন্টারস্টিশিয়াল লেটিস পয়েন্টর মাজত লেটিস সাইটর মাজত যিবোৰ ইন্টারস্টিশিয়াল স্পেস আছে এই স্পেসসমূহ যদি সোমাই থাকে সোমাই থাকলে যিটো ডিফেক্টসর ফর্মেশন হব সেই ডিফেক্টসটো কি বুলি কব তোমার ফ্র্যাঙ্কেল ডিফেক্টস বুলি কব ঠিক আছে ইয়াতে চোৱা সাপোজ তোমার এই কেটায়নটো ইয়াৰ পৰা ওলাই আহি পেলাই কি হৈছে তোমার ইয়াতে সোমাই আছে ঠিক আছে ইয়াতে কি হৈছে ইন্টারস্টিশিয়াল কেটায়ন হৈ আছে আৰু ইয়াতে তোমার কি হৈছে এটা কেটায়ন ভেকেন্সি এটা ফর্মেশন হয়েছে এনেকুৱা ধৰণৰ ডিফেক্টসক তোমার কি বুলি কব ফ্র্যাঙ্কেল ডিফেক্টস বুলি কব ইয়াতে চোৱা নাম্বার অফ পার্টিকলস ইন দা ক্রিস্টেল কি হোৱা নাই মিছ হোৱা নাই কিন্তু ইন দা ইন কন্ট্রাস্ট টু দেট শর্টকি ডিফেক্টসত কি হৈছে তোমার গোটেই এটা কেটায়ন আৰু এটা এনায়ন কি হৈ যাব ওলাই গুছি যাব হয়নে ইয়াতে নাম্বার অফ পার্টিকল কি হৈছে রিডিউস হৈছে আনহাতে ইয়াতে নাম্বার অফ পার্টিকল কি হোৱা নাই তোমার রিডিউস হোৱা নাই কি হৈছে এটা পজিশনৰ পৰা আহি পেলাই তোমার কি হৈছে এই ইন্টারস্টিশিয়াল স্পেসত আহি পেলাই সোমাই আছে হয়নে গতিকে এই ক্ষেত্রে তোমার যিটো ডেন্সিটি থাকে সলিডৰ সেই ডেন্সিটিটো কেতিয়াও কি নহয় রিডিউস নহয় ঠিক আছে গতিকে ইয়াৰ ক্রাইটেরিয়া কি এটা সলিড এটাই যদি এনেকুৱা ধৰণৰ কি হ'ব লাগে শর্টকি ডিফেক্টস দেখুৱাব লাগে তেনে সলিড হোমৰ কিছুমান কি থাকিব লাগিব স্পেসিফিক কন্ডিশন থাকিব লাগিব ক্রাইটেরিয়া থাকিব লাগিব তেতিয়াই এই ডিফেক্টবিলাক দেখুৱাব পাৰে চোৱা ফার্স্ট কন্ডিশন হৈছে শর্টকি ডিফেক্টস দেখুৱাবৰ কাৰণে যিবোৰ সলিড থাকে সেই সলিড হোমৰ কেটায়ন আৰু এনায়নৰ সাইজ অফ কেটায়ন কেটায়ন এণ্ড এনায়ন শুড বি সিমিলার কেটায়ন আর এনায়নের সাইজটো যদি সেম হয় তেনেকুৱা ধৰণৰ সলিডে কি দেখাব পাৰে তোমাক শর্টকি ডিফেক্টস দেখাব পাৰে আনহাতে তোমার যদি কেটায়নের ইয়াতে যদি তোমার কি হয় সাইজটো কেটায়নের সাইজটো যদি কি হয় তোমার
एनायनत के हरु है तेनेर सलिडे तुम कि देखा स्टॉइकियोमेट्रिक सलिडे कि देखा फ्रेंकल स्टिफिक्स देखा बुझी पासा और एक क्षेत्र चुना इतना केटायनर जी कोऑर्डिनेशन नम्बर है कोऑर्डिनेशन नम्बर अफ केटायन शुड वि should be high yate coordination number to ki hobo lagibo beshi hobo lagibo ar dui khetrote swa je tu lattice point or pra jikono lattice point or pra ki hoise eta lattice constituent particle bila ki hoise displace hoise hoyne mane ki tar je tu lattice or kotha mu agote koisilu je lattice mane ki तार लेटिस बिला की होइसे डिफॉर्मेशन होइसे लेटिस और डिफॉर्मेशन होवार कारणे तार जितु लेटिस एनर्जी थाके जितु एनर्जी कारणे पार्टिकल बिलाके एटा आंटुर लगत बोंडिंग होय थाके हने हे बोंडिंग एनर्जी तु की हो जाबो कमी जाबो लगे लगे की हबो जितु सॉलिडर जितु स्टेबिलिटी होय हे स्टेबिलिटी तु कमी जाबो गतिके डिफेक्सर पुरा की होय सॉलिड एटार स्टेबिलिटी हदाय की होय रिड्यूस होय एतु कथा तोमालके मन राखिबा ठीक आसे ए दुटा पॉइंट मन राखा शॉर्टकी डिफेक्स हेबुर हेबू कम्पाउंडर कारण हम जो निकल केटायन और एनायन साइज तो कि है सेम है आन फ्रेंकल स्टिफिक्स हम जो निकल केटायन साइज तो एनायन के सो है और इतना केटायन जी कोऑर्डिनेशन नम्बर है कोऑर्डिनेशन नम्बर तो कि हम लगे बेसि हम लगे ठीक है गति के बस्तु तुम लोग लिखी ला यार पिछत मैं शॉर्टकी डिफेक्सर कारण के सॉलिडर कन्सिकुवेन्स के प्रॉपर्टीर मॉडिफिकेशन है सही कथा मैं आलोचना करम आन फ्रेंकल डिफेक्सर हर फल आनंद फ्रेंकल डिफेक्स एट जो सलिड एट होलिडर प्रपार्टी के चेन्ज है सही कथा आलोचना कर ठीक है गति के बस्तु तुम लोग लिखी ला नोट डाउन कर ला कि स्क्रीनशॉट ले ला इतना शॉर्टकट डिफेक्स और फ्रेंकल डिफेक्स कन्सिकुवेन्स आलोचना कर ठीक है आम कि आलोचना कन्सिकुवेन्स चुना शॉर्टकी डिफेक्स कारण जी नम्बर अफ पार्टिकल्स की हो जाए ऊल्ए जाए क्रिस्टल लेटिस कमी जाए गति के क्षेत्र कि हम डेन्सिटी अफ दि सलिड सलिड विल डिक्रीज হয়নে সলিডটোৰ কি হ'ব ডেনসিটিটো কি হৈ যাব ডিক্রিজ হৈ যাব আনহাতে এই ক্ষেত্ৰত তোমাৰ ডেনসিটি উইল ৰিমেইন সেম কিহৰ কাৰণে ইয়াত কোনো ধৰণৰ পাৰ্টিকল কি হৈ নাথাকে মিছ হৈ নাথাকে হয় ডেনসিটি উইল ৰিমেইন এবিলাক বস্তু ভালদৰে লিখিবা মই জাস্ট তোমালোক আউটলাইন এটা এটা লিখি দিছো ফার্স্ট কনসিকুয়েন্স কি যেটা ডেনসিটিটো কি হৈ থাকে এটাৰ কমি যায় আনহাতে सेम थी जाए आन इते चुना दुटार क्षेत्रते कि हम तुम दुटार क्षेत्रते तुम जी लेटिस टू डिफॉर्मेशन से लेटिस टू डिफॉर्मेशन हर कारण लेटिस एनर्जी तो कमी जाने लेटिस एनर्जी विल डिक्रीज एंड देयर बाय स्टेबिलिटी अफ दि सलिड स्टेबिलिटी अफ दि सलिड कम्पाउंड विल अल्सो डिक्रीज ठीक है सेम कंडीशन तो इते हम इतना जनेकवा है इतना क्यों कारण तर क्रिस्टल लेटिस जो लेटिस थके लेटिस डिफॉर्मेशन है लेटिस डिफॉर्मेशन हर कारण लेटिस एनर्जी तो कमी जा लेटिस एनर्जी जी कमी जा गए केमिकल कम्पाउंड तो जी स्टेबिलिटी है स्टेबिलिटी तो कमी जा उदाहरण हिसाब से कि यार एग्जाम्पल जो चाह विचार तुम लोग मैं एग्जाम्पल इते लिखी दूसरा जेनेरलि जो एलकाली मेटल थके एलकाली मेटल समूह सपोज पटेशियम क्लोराइड सोडियम क्लोराइड सिल्वर ब्रोमाइड एक ट्रेंजिशन मेटल सिल्वर ब्रोमाइड ट्रेंजिशन मेटल हेलाइड ये मेटल हेलाइड समूह कि पे तुम एनेकवा धरण शॉर्टकी डिफेक्स देखा क्यों कारण इतने केटायन और एनायन साइज बोर प्राय समान थके ठीक है आनते तुम जो फ्रेंकल डिफेक्स एग्जाम्पल क्या चाह जा जेनेरलि कि हम तुम सिल्वर आयोडाइड सिल्वर ब्रोमाइड
silver iodide, silver bromide, zinc iodide, এনেকুৱা ধৰণৰ যিবোৰ ট্ৰেঞ্জিশ্যন মেটেল থাকে, সেই ট্ৰেঞ্জিশ্যন মেটেল হোমে কি কৰিব তোমাৰ ফ্ৰেংকেল ডিফেক্ট শ্ব' কৰিব। কিহৰ কাৰণে? ইয়াতে চোৱা, ইয়াতে যিটো কেটায়ন হয় সেই কেটায়নটো কি হ'ব, ট্ৰেঞ্জিশ্যন মেটেল এটম। মানে আমি যিমানেই পেৰিয়ডিক টেবুলৰ ৰাইট টু লেফ্ট আমি কি গৈ থাকোঁ, এইফালে যদি আমি কি হৈ থাকোঁ, রাইটর ফালে গৈ থাকো, কি হৈ থাকে, তার সাইজটো সৰু হৈ গৈ থাকে, হয়নে? এলকালি মেটেলতকৈ কি হয়, ট্ৰেঞ্জিশ্যন মেটেলৰ সাইজটো সৰু হয়। সেইকাৰণে ট্ৰেঞ্জিশ্যন মেটেলৰ সাইজটো যেহেতু সৰু হয়, সৰু হোৱাৰ কাৰণে ট্ৰেঞ্জিশ্যন মেটেলসমূহে কি কৰিব পাৰিব, ক্ৰিষ্টেল লেটিছৰ যিটো কেটায়ন থাকে, এই কেটায়নটো আহি পেলাই এই ক্ৰিষ্টেল লেটিছৰ যিটো স্পেচ থাকে, সেই স্পেচটো সোমাই থাকিব পাৰে। আনহাতে তুমি যদি কি কৰা, এলকালাইন যিটো মেটেল থাকে, এলকালি মেটেল হেলাইড যদি কনচিডাৰ কৰা, এলকালি মেটেল হেলাইড কনচিডাৰ কৰিলে ইয়াৰ যিটো কেটায়ন হ'ব, সেই কেটায়নৰ চাইজটো কি হ'ব, সদায় ডাঙৰ হ'ব। গতিকে এছ ব্লকৰ যিবোৰ কেটায়ন থাকে, সেই কেটায়নসমূহ সিহঁতৰ চাইজৰ কাৰণে এই ইণ্টাৰষ্টিচিয়েল স্পেচত কি হৈ থাকিব নোৱাৰে, সোমাব নোৱাৰে। সেইকাৰণে এই এলকালি মেটেলসমূহে তোমাৰ ফ্ৰেংকেল ডিফেক্টছ দেখুৱাব নোৱাৰে, জেনেৰেলি কি দেখুৱাব, ট্ৰেঞ্জিশ্যন মেটেল এটমসমূহে তোমাৰ কি দেখুৱাব, ফ্ৰেংকেল ডিফেক্টছ দেখুৱাব। ঠিক আছে, গতিকে এইখিনি বস্তু তোমালোকে ভালদৰে লিখিবা, পাৰিলে এইখিনি এটা স্ক্ৰীনশ্বট লৈ থৈ দিয়া। নেক্সট মই কি আলোচনা কৰিম, নন ষ্টয়কিঅ'মেট্ৰিক ডিফেক্টছৰ কথা আলোচনা কৰিম আৰু তোমালোকৰ ইম্পিউৰিটিৰ কথা আলোচনা কৰিম। এই ভিডিঅ'টোৰ লেংথটো বাঢ়ি গৈছে, গতিকে এই ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ। আশা কৰোঁ তোমালোকক বুজাবলৈ মই সক্ষম হৈছোঁ। তোমালোকে ভিডিঅ'বোৰ যদি ভাল পাইছা তেনেহ'লে লাইক কৰি দিবা ভিডিঅ'টো, লগতে তোমালোক এই চেনেলটোত যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, লগতে ন'টিফিকেশ্যনৰ বেলটো তোমালোকে প্ৰেছ কৰিবা। আৰু যদি তোমালোকৰ কোনোবা বন্ধুবৰ্গ আছে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ পৰা সহায় পাব পৰা, তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। ঠিক আছে, আজিলৈকে এৰিছোঁ। চি ইন দ্য নেক্সট ক্লাছ ষ্টুডেণ্ট, থেংক ইউ।